সকলোলৈকে ষ্টাডিয়েকে চেনেললৈ সকলোকে স্বাগতম জানাইছোঁ। আজি মই যিহেতু দুদিন আগতে 10খন ডিষ্ট্ৰিক্টৰ ক'ত কিমান ভেকেঞ্চি পজিশ্যন আছে সেই সম্পৰ্কে আপোনালোকক এটি আইডিয়া দিবলৈ ভিডিঅ'টি বনাইছিলোঁ আৰু সকলোৱে যিহেতু ৰিকুৱেষ্ট কৰিছে বাকীকেইখন ডিষ্ট্ৰিক্টৰো লাগে বুলি, সেয়েহে মই আজি বাকীকেইখন ডিষ্ট্ৰিক্টৰ ধাৰণাটোলৈ এই ভিডিঅ'টো বনাইছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোক উপকৃত হ'ব আৰু যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু মই ক'ব খুজিছোঁ এইটো কমপ্লিটলি আনঅফিচিয়েল ডাটা, অফিচিয়েল ডাটাটো আপোনালোক কেইদিনমান পিছত যেতিয়া ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এডভাৰ্টাইজমেণ্ট দিব তেতিয়া আপোনালোকে নিশ্চয় গম পাব। এইটো হৈছে 2019লৈকে থকা যিখিনি ডাটা আৰু মই কালেক্ট কৰিব পাৰিছোঁ সেইখিনিহে, একেবাৰে কনফাৰ্ম বুলি নকওঁ কিন্তু আপোনালোকে যেতিয়া এডভাৰ্টাইজমেণ্ট দিব তেতিয়া গম পাব যে হয়নে নহয়, অথেণ্টিক হয়নে নহয় এইটো নিজেই চাই ল'ব। আৰু আগৰ ভিডিঅ'টোত মই কৈছোঁৱেই কি ক'ব লাগে, আগৰ ভিডিঅ'টো চাব তাৰপিছতহে নেক্সট এইটো চাব। আৰু 10খন ডিষ্ট্ৰিক্টৰ দিছোঁ আগৰ ভিডিঅ'টোত, আপোনালোকে চাব পাৰিব, মই ডেছক্ৰিপশ্যনত লিংক দি দিম। যিহেতু এটি আইডিয়া লাগে চবকে যে ভেকেঞ্চি পজিশ্যন ক'ত কিমান আছে, তেওঁলোকে এপ্লাই কৰিব পাৰিবনে নিজৰ ডিষ্ট্ৰিক্টত, সেই সম্পৰ্কে জনাবলৈ ভিডিঅ'টো বনাইছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। একেবাৰে একজেক্ট ডাটাটো মই দিব পাৰিলোঁ হয় কিন্তু যিহেতু এডিশ্যনেল টিচাৰ 5400 পষ্টটো ইয়াতে ইনক্লুড হৈ আছে, সেয়েহে মই অলপমান একজেক্ট ডাটাটো দিবলৈ দিগদাৰ হৈছে। যি হওক এটি আইডিয়া কৰি আপোনালোকে ল'ব পাৰিব। ঠিক আছে, আজি তেন্তে নেক্সট ডিষ্ট্ৰিক্টখন জনাইছোঁ। লাষ্ট ডে মই হাইলাকান্দি জনাইছিলোঁ, আজি যোৰহাট জনাম। পোনপ্ৰথমতে যোৰহাটৰ ডাটাটো আছে, যোৰহাটত পাছ কৰিলে 670, যোৰহাটত এনেই ট'টেল পোষ্ট 900+। কিন্তু আমি যদি ইয়াতে এডিশ্যনেল টিচাৰৰ কাৰণে 300টো ৰাখি দিওঁ তেনেহ'লে আপোনালোকৰ পোষ্ট হ'ব 600। এডিশ্যনেল টিচাৰৰ একজেক্ট ডাটাটো মোৰ লগত নাই, তথ্য ক'ত কিমান তেওঁলোকৰ কেণ্ডিডেট আছে, গতিকে তেওঁলোককো যিহেতু দিব আপোনালোকৰ মাজৰ পৰাই 13,000 ভেকেঞ্চি আছিলে তাৰ পৰা 5,400 তেওঁলোকৰ বাবেও ৰাখিব আৰু আপোনালোকৰ বাবে 7,400। গতিকে একজেক্ট ডাটাটো মই দিব নোৱাৰিম কাৰণ তেওঁলোকৰতো ইনক্লুড হৈ আছে ইয়াতে, সেয়েহে ক'লোঁ যে আপোনালোকৰ যিহেতু যদি যোৰহাটত 300 এডিশ্যনেল টিচাৰ থকা বুলিও ভাবি লওঁ তেনেহ'লে আপোনালোকৰ পোষ্ট হ'ব 600। গতিকে আপোনালোকে এডিশ্যনেল টিচাৰৰ যদি নিজেই গম পায় তেনেহ'লে আপোনালোকে নিজেই উলিয়াব পাৰিব যে 900ৰ পৰা সেইটো মাইনাছ কৰিলে হৈ গ'ল এডিশ্যনেল টিচাৰ। বাকী ডিষ্ট্ৰিক্টৰ মই এনেকৈয়ে ক'ম। কামৰূপ মেট্ৰ, কামৰূপ মেট্ৰত পাছ কৰিছিলে 471, কিন্তু যিহেতু বহুতেই তাত ট্ৰেঞ্চফাৰ লৈ লয় কামৰূপ মেট্ৰত, সেইকাৰণে পোষ্টটো সদায় কমেই হয়। কামৰূপ মেট্ৰৰ পোষ্ট 300 ধৰি ল'ব পাৰে, 300 এইবাৰ এডভাৰ্টাইজমেণ্ট হ'ব। কামৰূপ ৰুৰেল, কামৰূপ ৰুৰেলত 900 পোষ্ট আছিলে, 944 পাছ কৰিছে, 600 মান এডভাৰ্টাইজ হ'ব, তাতকৈ অলপ কমহে হ'ব পাৰে যদিহে এডিশ্যনেল টিচাৰ আৰু বেছি ওলায় 300তকৈও বেছি। এতিয়া নেক্সট জনাইছোঁ কৰিমগঞ্জ ডিষ্ট্ৰিক্ট। কৰিমগঞ্জত পোষ্ট বহুত বেছি আছে, 122 অনলি পাছ কৰিছে, তাত 400 এডভাৰ্টাইজমেণ্ট হ'ব লাগে, 400 পোষ্ট, বাকী 200 এডিশ্যনেল টিচাৰৰ বাবে থৈছোঁ। কোকৰাঝাৰ, কোকৰাঝাৰৰ ডাটাটো আছে মোৰ লগত, কোকৰাঝাৰত পাছ কৰিছিলে 128, কোকৰাঝাৰত 150+ পোষ্ট এডভাৰ্টাইজমেণ্ট হ'ব। তাৰপিছত মই জনাম লখিমপুৰ ডিষ্ট্ৰিক্ট, লখিমপুৰত আটাইতকৈ বেছি পাছ কৰিছিলে আৰু তেওঁলোকৰ পোষ্ট আছে 800+, কিন্তু এডিশ্যনেল টিচাৰৰ কাৰণে যদি আমি 300-400 ৰাখি দিওঁ 400 পোষ্টহে আপোনালোকৰ এডভাৰ্টাইজমেণ্ট হ'ব। এডিশ্যনেল টিচাৰখিনি আপোনালোকে বাদ দি দিব, বাকী নিজে উলিয়াব পাৰিব কিমান পোষ্ট আপোনালোকৰ এডভাৰ্টাইজ হ'ব। আমি মৰিগাঁও, মৰিগাঁৱত পাছ কৰিছিলে 399 আৰু মৰিগাঁৱত পোষ্ট আছে 300+, তাৰে যদি আমি 150 এডিশ্যনেল টিচাৰৰ কাৰণে থৈ দিওঁ 50%হে আপোনালোকৰ এডভাৰ্টাইজমেণ্ট হ'ব, তাৰমানে 150 হ'ব এডভাৰ্টাইজমেণ্ট মৰিগাঁৱত, যদিহে এডিশ্যনেল টিচাৰ 150 আছে তাত। নগাঁও, নগাঁৱত আছে পোষ্ট 1100+, 718 পাছ কৰিবলৈ সক্ষম হৈছিলে, 1100+ আছে, কিন্তু যিহেতু এডিশ্যনেল টিচাৰ ইনক্লুড হৈ আছে ইয়াৰ মাজতে গতিকে তাৰ পৰা আমি 400 মাইনাছ কৰিলোঁ, 700 এডভাৰ্টাইজমেণ্ট হ'ব নগাঁও ডিষ্ট্ৰিক্টত।
ইয়াতকে বেছি নহব কারণ 400 নিশ্চয় এডিশনাল টিচার আছে তাতকে বেছি হব পারে এতিয়া জানাম মই নলবাৰী ডিস্ট্রিক্টৰ নলবাৰীত 447 পাস কৰিছিলে আৰু নলবাৰীত পোষ্ট আছে 650 প্লাস তাৰে আমি 250 যদি মাইনাস কৰি দিও এডিশনাল টিচাৰৰ বাবে 400 টা আপোনালোকৰ এডভান্সমেন্ট হব 400 পোষ্ট নলবাৰী শিৱসাগৰত পাস কৰিবলৈ সক্ষম হৈছিলে 615 কেন্ডিডেটছ আৰু তাত পোষ্ট আছে 500 প্লাস তাত যদি আমি 250 ধৰি থওঁ এডিশনেল টিচাৰ আপোনালোকৰ 250 হে এডভাৰ্টাইজমেণ্ট হ'ব শিৱসাগৰত মই শোণিতপুৰত 384 জনে পাছ কৰিছিলে আৰু তাত পোষ্ট আছে 350 প্লাস 150 যদি এডিশ্যনেল টিচাৰৰ কাৰণে ৰাখি দিওঁ আপোনালোকৰ 200 এডভাৰ্টাইজমেণ্ট হ'ব 200 পোষ্ট নেক্সট কৈছোঁ মই তিনিচুকীয়া এই নতুন ডিষ্ট্ৰিক্টখনৰ বাবে মোৰ লগত একো ডাটা নাই যেতিয়া পাম মই নিশ্চয় জনাম তিনিচুকীয়াত 292 জনে পাছ কৰিছিলে তাত পোষ্ট আছে 350 গতিকে তিনিচুকীয়াৰ পোষ্ট 200 মান এডভাৰ্টাইজমেণ্ট হ'ব নেক্সট কৈছোঁ মই ওদালগুৰিত 195 পাছ কৰিছিলে আৰু পোষ্ট আছে তাত 130 আৰু এডিশ্যনেল তাত কিমান আছে নাজানিম এডিশ্যনেল টিচাৰ যিয়ে হওক 100টামান আপোনালোকৰ এডভাৰ্টাইজমেণ্ট হ'ব কাৰ্বি আংলঙত পাছ কৰিছিলে 87 আৰু তাত পোষ্ট আছে 100 প্লাছ গতিকে তাত 70-80 মান এডভাৰ্টাইজমেণ্ট হ'ব লাগে এডিশ্যনেল টিচাৰখিনি বাদ দি পেলাই নেক্সট চাইছোঁ আমি চিৰাং ডিষ্ট্ৰিক্ট চিৰাঙত পাছ কৰিবলৈ সক্ষম হৈছিলে 74 জন আৰু 149 তাত আছে ইয়াত এডিশ্যনেল টিচাৰ ইনক্লুড হৈ আছে ইয়াৰে মাজৰ পৰা কিবা এটা এডভাৰ্টাইজমেণ্ট কৰিব আৰু বাক্সা ডিষ্ট্ৰিক্টৰ মই জনাইছোঁ বাক্সা ডিষ্ট্ৰিক্টৰ 225 কোৱালিফাইড হৈছিলে আৰু আপোনালোকৰ 280 আপোনালোকৰ ভেকেঞ্চি পোষ্ট আছে এতিয়া আৰু এডভাৰ্টাইজ ইয়াৰ মাজৰ পৰা হ'ব 280 যদি এডিশ্যনেল টিচাৰ বাদ দিয়ে তেনেহ'লে ইয়াতকৈ অলপ কমিব আৰু ডিমা হাছাও ডিষ্ট্ৰিক্টৰ মই ক'ব বিচাৰিম ডিমা হাছাও পাছ কৰিবলৈ সক্ষম হৈছিলে অনলি 3 জন ডিমা হাছাও 3 জনে পাছ কৰিছিলে 100টা ভেকেঞ্চি পোষ্ট আছে তাৰ মাজৰ পৰা এতিয়া কিমানখিনি এডভাৰ্টাইজমেণ্ট কৰে গম পোৱা যাব পিছত এইখিনিয়ে জনাবলগীয়া আছিলে আৰু মোৰ লগত যিখিনি তথ্য আছে তাত এডিশ্যনেল টিচাৰৰ পোষ্টখিনি ইনক্লুড হৈ আছে সেয়েহে একেবাৰে একজেক্ট নাম্বাৰটো ক'বলৈ দিগদাৰ হৈছে আশা কৰিছোঁ তাৰ পৰা কিবা এটা মিলিব অন্ততঃ কিবা এটা আইডিয়া ল'ব পাৰিছে এতিয়া মই ক'ব বিচাৰিম ৰোষ্টাৰ মেথড ৰোষ্টাৰটো বহুতে সুধি আছিলে কেনেকৈ কি হ'ব ৰোষ্টাৰ হৈছে একচুৱেলি আপোনালোকৰ কেটেগৰী মেইনটেইন কৰি এডভাৰ্টাইজমেণ্ট কৰিব যেনে ইউ আৰ মানে আনৰিজাৰ্ভ OBC ইউ আৰ কেটেগৰীত আপোনালোকে সকলোৱে এপ্লাই কৰিব পাৰিব আনৰিজাৰ্ভ কাৰো বাবে ৰিজাৰ্ভ নহয় এইটো জেনেৰেলে হওক OBC ST হিলছ সকলোৱে পাৰিব আৰু OBC ST এইবোৰ বেলেগে বেলেগে থাকিব বেলেগে বেলেগে পোষ্টবোৰ থাকিব আপোনালোকে OBC মানুহে OBCতহে এপ্লাই কৰিব পাৰিব তেতিয়া আৰু ইউ আৰ হ'লে সকলোৱে পাৰিব এটা সৰু মই এক্সাম্পল দিব বিচাৰিম ছাপ'জ নলবাৰী ডিষ্ট্ৰিক্ট নলবাৰী ডিষ্ট্ৰিক্টত আগৰ পৰাই বহুত OBC টিচাৰে চাকৰি কৰি আছে OBC কাষ্টৰ হয় তেওঁলোকে তেনেহ'লে নলবাৰীত OBCৰ পোষ্ট অলপমান কম হ'ব আৰু বাকীবোৰ কিন্তু সমানে মেইনটেইন কৰিবলৈ চেষ্টা কৰিব SC ST P এভৰিথিং ইউ আৰো তাত সোমাই যাব নতুনকৈ বেলেগকৈ যদি OBCৰ কোনো এখন ডিষ্ট্ৰিক্টত OBCৰ শিক্ষক বেছি থাকে বাকীবোৰ SC ST প্লেইন এইবোৰো কিন্তু সমানে যিটো ৰেচিঅ' দিব লাগে কনষ্টিটিউশ্যন মতে সেই ৰেচিঅ'টো দিবলৈ তেওঁলোকে চেষ্টা কৰিব ইউ আৰ গতিকে কেৱল যে ইউ আৰৰে পোষ্ট থাকিব বা SCৰে পোষ্ট থাকিব এনেকুৱা নহয় ST প্লেইন ST হিলছ সকলোৰে থাকিব কাৰণ সকলোকে চান্স দিব লাগিব এইখিনি জনাবলগীয়া আছিলে আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোক উপকৃত হ'ব আৰু যদি কিবা সুধিবলগীয়া আছে কমেণ্টত সুধিব পাৰে ধন্যবাদ